তার পিছৰ কোৱেশ্চনটো সাবলগা কোৱেশ্চন আমাৰ কিউবিক মান উলাব লাগিব অৰ্থাৎ কিউবিক মান কি দৰে উলাই মই সহজ তৰিকা এটা উলাই দি আছো -512 -729 অৰ তাৰ যেটো ঘনমূল কি ঘনমূলটো কিমান কাৰণ ইয়া যেতিনি কিউব থাকে তিনি থাকে ঘনমূল বুলি প্লে কয় এটা ঘনমূল উলিবা এটা তৰিকা আছে আপোনালোকে মই লিখি হোৱা পিছতে স্ক্রিনশট মাৰি দিব কেনেকে কথাটো উলাই মই কৈ আছো একক ঘন কৰিলে এক পাই ঠিক আছে এটো বুঝিব না লাগে মানে কি এক এক তাৰছত দুই টু হল আপোনাৰ 8 তিনি টু হল এটো হল 7 4 টু হল 4 5 টু হল 5 6 টু হল 6 তাৰছত 7 টু হল 3 8 টু হল 2 9 টু হল 9 এতে কি কাম কৰি আছো স্যার কি কাম কৰিছো মই জি কৰিছো ঠিকে কৰিছো স্ক্রিনশট মাৰি ৰাখকচোন যদি স্ক্রিনশট মারা হয়ে গেল মানে আকো এবার বুঝাই দিছো ওয়ানক কিউব করলে লাস্টর একক ঘর এক পায় দুয়ক কিউব করলে একক ঘর আট পায় তিনিক কিউব করলে সেভেন পায় একক ঘর চারিক কিউব করলে ষোলো চারি চব্বিশ চারিয়ে পায় পাঁচক কিউব করলে একক ঘর পাঁচ পায় বুঝা নাই যদি মানে কৈছো পাঁচ তিনটা পূরণ করলে 125 পায় একক ঘর কি মানে আহিলে 5 সেইটোৱে কৈছো আৰু পাঁচক কিউব করলে 5 পায় ছয়ক কিউবিক কিউব করলে 6 পায় সেভেনক 3 আঠ করলে 2 ন করলে 9 মানে এইখিনিপা কথাটো সেম হৈ আছে 2 টু 8 হয় আনহাতে 8 টু 2 হয় 3 টু 7 হয় 7 টু 3 হয় বাকি কেটা সেম সেম 4 টু 4 5 টু 5 6 টু 6 ন টু 9 1 টু 1 এতিয়া আমি কিউবৰ মানলৈকে আহিছোঁ 512 এইটো দুই কিহে দিব আঠে দিয়ে আঠ দুয়ে দহ সেইটো মনত ৰাখিব পাৰি আঠে দিয়ে আঠ তিনিটা পূৰণ কৰিলে 512 পাবই 7 টু 9 কোনে দিয়ে 9 দিয়ে এইটো হ'ল 9 অৰ্থাৎ আঠ নগুণ কিমান হ'ল 72 হ'ল 72 এইটো হৈছে আপোনাৰ এনচাৰ ডাইৰেক্ট কথা এইটো উলিয়াব দৰকাৰ আৰু বেলেগ ভাৱে নাই এই অপশ্যন থকা এনচাৰটোৱে আপোনাৰ শুদ্ধ এনচাৰ হ'ব 5 কিলোমিটাৰ দীঘল ৰাস্তা এটা 40 জন বনুৱাই 35 দিনত সাজি উলিয়াব পাৰে সেই ৰাস্তাটোক 20 দিনতে সম্পূৰ্ণ কৰি উলিয়াবৰ বাবে আৰু কিমানজন বনুৱা নিয়োগ কৰিব লাগিব 5 কিলোমিটাৰ দৈৰ্ঘ্যৰ ৰাস্তা 40 জন মানুহ আৰু সময় লাগে 35 দিন এবাৰ কৈছে সেই ৰাস্তাটোকে যি 35 দিনত হৈছিলে এবাৰ 20 দিনত সাজি উলিয়াব লাগিব 20 দিনত সাজি উলিয়াবৰ বাবে 40 জনৰ লগত আৰু কিমানজন যোগ কৰিব লাগিব ঠিক আছে কম দিনত উলিয়াবৰ কাৰণে সাজিটো মানুহ বেছি লাগিব সেই 40 জনৰ লগত আৰু কেইজন যোগ কৰিব লাগিব সেই প্ৰশ্নটো সুধিছে টাইম এণ্ড ৱৰ্কৰ কুৱেশ্যন হয় এইটো এই 5 কিলোমিটাৰটো থকাৰ বাবে কাৰোবাৰ এটা অসুবিধা আহে মই ইয়াত অসুবিধাটো মই মানে কি ক্লিয়াৰ কৰি দিম ঠিক আছে 40 জন বনোৱা 35 দিনৰ সময় 20 দিনত কমপ্লিট কৰি উলিয়াবৰ কাৰণে কিমানজন লাগিব আৰু কিমানজন লাগিব 40 জন আছেই ইহঁত 40 জন আছেই তাৰ লগত আৰু কিমানজন লগাব লাগিব কথাটো স্পষ্ট হৈছে এতিয়া যদি আপুনি কয় 5 কিলোমিটাৰটো কিয় অনা নাই মই কৈছোঁ 5 কিলোমিটাৰটো মই আনি দেখাম কিন্তু মই 5 কিলোমিটাৰটো হিচাপত আৰু নলওঁ কিয়নো ইয়াত চাওক 5 কিলোমিটাৰ সদায় তলত দিব দেই কি কাম হৈছে তলত দিব কি কাম হৈছে তলত দিব 5 কিলোমিটাৰ 10 কিলোমিটাৰ 40 কিলোমিটাৰ 100 মিটাৰ সেই দৈৰ্ঘ্যৰ ৰাস্তাটোৰ এগেইনষ্টে কিমান ব্যক্তি কিমান দিন লাগিছিলে ঠিক একে দৈৰ্ঘ্যৰে ৰাস্তা সেই দৈৰ্ঘ্যৰ ৰাস্তাটো কিমান 5 কিলোমিটাৰ গতিকে দুয়োফালৰ পৰা 5-5 কাটিব পাৰি গতিকে 5টো নললেও চলে ছেইম ৰাস্তা হ'লে আপুনি হিচাপত ধৰিব নালাগে এইটো এটা ভাল মানে কথা আৰু পজিটিভ কথা আৰু পইণ্ট আৰু এতিয়া কথাটো হৈছে কি 5 কিলোমিটাৰটো প্ৰথম চৰ্ত দিয়া আছে যদি দ্বিতীয় চৰ্ত যদি 10 কিলোমিটাৰ দিলেহেঁতেন তেতিয়া আপুনি কিন্তু দুইটা মানকে লিখিব লগা হ'লে হয় এতিয়া মই 5 কিলোমিটাৰ 5 কিলোমিটাৰ কাকো নিলিখোঁ এতিয়া কাটা কুটা কৰাৰ চেষ্টা কৰক 20-এ 40-ক দুবাৰ যাব দুয়ৰ লগত 35 মাল্টিপ্লাই কৰিলে 70 আহিব আৰু ইফালে থকা মান 40+X আছে এই 40টো ইফালে লৈ গুচি আহিলে মাইনাছত নিশ্চিতভাৱে আহিব অৰ্থাৎ 70 - কিমান হ'ব 40 হ'ব আৰু ইফালে থাকিলে কিমান এক্স মানে আমি যিটো ওলাব গৈছোঁ সেইটোৱে আৰু এতিয়া 70 পৰা 40 গ'লে কিমান থাকিব 30 আহি যাব এই 30 জনে হৈছে আপোনাৰ নতুনকৈ অহা মানুহৰ সংখ্যা কিমানজন লাগিব 40 জনৰ লগত আৰু 30 জন যোগ কৰিব লাগিব মানে টোটেল 70 জনে 20 দিনৰ কৰি উলিয়াব পাৰিব কথাটো আছিলে এনেকুৱা মানে তাৰমানে বি অপশ্যন থকা এনচাৰটোৱে শুদ্ধ হ'ব
ইয়াৰ পিছৰ কুৱেশ্যনটো টাইম এণ্ড ৱৰ্কৰ কুৱেশ্যন হয়, একেবাৰে ইজি। আৰু মই আগতেও কৈ আহিছোঁ যে টাইম এণ্ড ৱৰ্কৰ দুটা দুটা চৰ্তই থাকে আৰু সদায় সমান হয়। প্ৰথম চৰ্তটো দিয়া আছে 8x40, দ্বিতীয় চৰ্তত হ'ব 10x ডেচ। ডেচ মানে আমি নাজানো আৰু, বাদ দিয়ক, সেইটো দহে এই 40ক যাব চাৰিবা, এই 4 লগত 8 পূৰণ কৰিলে কিমান হ'ব 32। এই হৈছে আপোনাৰ যি ওলাব দিছে সেইটোৱেই। তে 32 বি অপশ্যন থকা এনচাৰটো শুদ্ধ। 32 জনৰ প্ৰয়োজন হ'ব 10 দিন যদি কাম কৰিব লগা হয়। এখন মটৰ গাড়ীয়ে 420 কিলোমিটাৰ দূৰত্ব 3 ঘণ্টাত অতিক্ৰম কৰিব পাৰে। মটৰ গাড়ীখনৰ দ্ৰুতি কিমান? দ্ৰুতি বুলি কওঁতে আপোনাৰ এটা সূত্ৰৰ প্ৰয়োজন হ'ব, STD সূত্ৰ বুলি পেলাই আমি যাক জানো। এতিয়া কথাটো হৈছে কি যে সূত্ৰ যদি আমি নাজানো তেতিয়াহ'লে এই এককটো চাইয়ে আমি এটা শুদ্ধ এটা এনচাৰ ল'ব পাৰোঁ। তাৰমানে বুজাই আছে প্ৰথমতে কিলোমিটাৰ থাকিব লাগিব, তাৰপিছত ঘণ্টা থাকিব লাগিব, প্ৰত্যেকটো যে তেনেকৈ দিয়া আছে। ইয়াত কিলোমিটাৰ থকা মান ক'ত দিয়া আছে? 422 হৈছে আপোনাৰ কিলোমিটাৰ থকা এটা মান। তাৰপিছত ঘণ্টা থকা মান ক'ত দিয়া আছে? এইটো হৈছে 3 ঘণ্টা, অৰ্থাৎ 3ৰে হৰণ কৰিব লগা হৈ আছে। তাৰমানে 3×42 আমাৰ যাব 3×14 বা যাব, আৰু লগত 0টো আছে নহয়, লগাই দিলে হ'ল। 3×420 বাই গ'ল, ধুনীয়াকৈ কাটি দিলোঁ, তাৰমানে 140 কিলোমিটাৰ পাৰ আৱাৰ হিচাপত আপোনাৰ এনচাৰ পাব। 140 হিচাপত ক'ত দিয়া আছে? এ অপশ্যন থকা এনচাৰটোৱে দিয়া আছে। এখন ৰেলগাড়ী 120 কিলোমিটাৰ প্ৰতি ঘণ্টা হিচাপত যদি যায় 15 মিনিটত ভ্ৰমণ কৰিলে কিমান দূৰত্ব অতিক্ৰম কৰিব পাৰিব? এইটো আমি ঐকিক নিয়ম আগতে কৰিছিলোঁ, ঐকিক নিয়মতো কৰিব পাৰি, আৰু যদি ফৰ্মুলা লৈ পেলাইও কৰিব পাৰে তেতিয়াও একো কথা নাই, নহ'লে একক চাই চাই কৰিলেও আমাৰ কোনো কথা নাই, আমি উলিয়াব পাৰোঁ। মই যদি এককেইটা চাই উলিয়াবৰ কাৰণে বিচাৰোঁ তেতিয়াহ'লে বহুত ধুনীয়া কথা, কৰিবই পাৰিম, বেলেগ আমি নিয়ম বিচাৰিবই নালাগে। কিলোমিটাৰ ওলাব লাগিব, মানে কিলোমিটাৰটো বচাব লাগিব। তেতিয়াহ'লে এই যে সময় আৱাৰ দি আছে, সময় মিনিট যে এটা সময় দি আছে, এই দুটা কাটিব লাগিব। কাটিব যাওঁতে কি হ'ব চাই ল'ব, 120 কিলোমিটাৰ, এইটো আৱাৰ যে, এইটো আৱাৰটো তলত আছে, আৰু এই যে 15 মিনিট দি আছে, 15 মিনিট এইটো মিনিটত দিয়া আছে, মিনিটটোক ক'লে নিম, এইটো আমি ঘণ্টালৈ নিব লাগিব, বা এই আৱাৰটোক ঘণ্টাটোক মই মিনিটলৈকে দিব লাগিব, কাৰণ দুয়োটা এককে একেই হ'ব লাগিব, একে হ'লেহে কিন্তু কাটা যাব। ঠিক আছে, মই মিনিটটোক ঘণ্টালৈ লৈ যাম, মনত ৰাখিব, ঘণ্টালৈ নিলে, ডাঙৰ এককৈ লৈ নিলে সদায় হৰণ হ'ব। এতিয়া হৰণ কৰিম, ডাঙৰ এককৈ লৈ নিলে মই হৰণ কৰিম, কিন্তু কিমানেৰে হৰণ কৰিম? মিনিটৰ পৰা ঘণ্টা, মিনিটৰ পৰা ঘণ্টা ডিফাৰেঞ্চ কি, কিমান? 60, কাৰণ 60 মিনিটে 1 ঘণ্টা হয়, গতিকে 60ৰ প্ৰয়োজন হ'ব আপোনাৰ হৰণ কৰোঁতে। তাৰমানে মই 60 ইয়াত হৰণ কৰি দিছোঁ, এইটো আৱাৰ হৈ গ'ল দেই, এইচ ডি দিলোঁ। এতিয়া চাওক ইহঁত দুটাৰ মাজত কি হ'ব জানে? পূৰণ হ'ব। কিয় পূৰণ হ'ব? কাৰণ এইটো আৱাৰ যদি কাটা কটা কৰিব লগা হয় সেইটো পূৰণ হ'বই লাগিব। এইটো আৱাৰটো ওপৰত আছে, এইটো আৱাৰটো তলত আছে, তেতিয়াহে কিন্তু আপোনাৰ কাটা যাব, আৱাৰ কাটা যাব লাগেতো, কাৰণ তেতিয়াহে কিলোমিটাৰ থাকিব। এতিয়া আমি চাওঁ এই 60 120 কেইবাৰ গৈ আছে, 2 বাৰ গৈ আছে, আৰু দুয়ৰ লগত 15 পূৰণ কৰি দিয়াৰ লগে লাগে আপোনাৰ এনচাৰ হিচাপত 30 কিলোমিটাৰ শুদ্ধ এনচাৰ হ'ব। 30 কিলোমিটাৰ হিচাপে চি অপশ্যনটো শুদ্ধ হ'ব। বোলে নাই মই এনেকৈ নকৰোঁ, কেনেকৈ কৰিম? যেনেকৈ নকৰক কিন্তু এই মিনিটটোক আপুনি কনভাৰ্ট কৰিবই লাগিব, নহ'লে ঘণ্টাটোক আপুনি কনভাৰ্ট কৰিবই লাগিব। মিনিটটোক হয় আৱাৰ ঘণ্টাত লৈ যাওক, নহ'লে ঘণ্টাটোক মিনিটত লৈ যাওক, কথা নাই, কিন্তু একে হ'বই লাগিব। ইয়াৰ পিছৰ কুৱেশ্যনটো আপোনালোকৰ এটা সূত্ৰ প্ৰয়োজন হ'ব, সূত্ৰটো হয়তো আপোনালোকৰ মনত আছে না নাই নাজানো, কিন্তু আগত পাইছেও চাগে, বাৰু যি কি নহওক মই মনত পেলাই দিয়াৰ কাৰণে চেষ্টা কৰিম। বেগৰ প্ৰতিযোগিতাত ভাগ লোৱা গাড়ী এখনৰ সুষম ত্বৰণ এক্সিলাৰেশ্যনৰ কথা কোৱা আছে 4 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ। আৰম্ভণিৰে পৰা 10 ছেকেণ্ডৰ পিছত ই কিমান দূৰত্ব অতিক্ৰম কৰিব, অৰ্থাৎ ডিষ্টেঞ্চ উলিয়াব লগা হৈ আছে। তো খুব ধুনীয়া কথা, ইয়াত এটা বস্তু, যেতিয়া নেকি আৰম্ভণিৰ পৰা কোনো এটা বস্তু যায়, আৰম্ভণিত তাৰ বেগ জিৰ' থাকে। কথাটো মন কৰিব, মই ইয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ, লাহেকৈ ষ্টাৰ্ট কৰিম, নহয় জানো? আৰম্ভণি অৱস্থাত, প্ৰাৰম্ভিক অৱস্থাত তাৰ বেগ সদায় শূন্য থাকে, 0 থাকে। যেতিয়া নেকি গতি কৰিব তাৰ পৰাই ষ্টাৰ্ট হয়, তাৰ কিমান বেগত যায়, তাৰ এটা স্পীড কিমান, সেইটো আমি তেতিয়া আমি কওঁ, কিন্তু আৰম্ভণি অৱস্থাত 0 থাকে। ঠিক আছে, এতিয়া যেতিয়া নেকি ত্বৰণ ৰিলেটেড দূৰত্ব উলিয়াব লগা মান এটা ফৰ্মুলা, সেই ফৰ্মুলাটো হৈছে S = UT + ½ AT²
অর্থাৎ ইয়াত এস কামনাৰ দূরত্ব বুলি কোৱা হৈছে ডি ডিস্টেন্স আমি বুজিছো এই সূত্র অনুসারে এসক দূরত্ব কোৱা হৈছে ইয়াত ইউ মানে আদি বেগ প্রারম্ভিক বেগ প্রথম অবস্থার বেগ যেটো মই কলো যে আরম্ভণির পৰা গলে এটো জিরো আহে টাইম কিমান দিয়া আছিলে 10 সেকেন্ডৰ সময় দিয়া আছিলে প্লাস হাফ দিলো ইয়াত স্কোয়ার এটা আছে স্কোয়ার এটা দিব লাগিব ইউ টি প্লাস হাফ অফ এ টি স্কোয়ার এমান কিমান দিয়া আছে তরণ কিমান দিয়া আছে 4 মিটার পার সেকেন্ড স্কোয়ার মিটার পার সেকেন্ড স্কোয়ার নালাগে 4 টু বহাই দিয়ক এটো হল 4 দিলো টাইম কিমান দিয়া আছে টাইমটো ইয়াতো বহাইছো ইয়াতো বহাব লাগিব স্কোয়ারত দিয়া আছে মানে টাইম দুবার লিখিব পারি ঠিক আছে মই এনেকে ক্যালকুলেট করে দিলো এতে চাওক এইখিনি মান জিরো হয়ে যাব দহ লগৰ শূন্য মাল্টিপ্লাই করলে জিরো আহি যাব এটো দুয়ে চারি কেবা যাব দুবার যাব দুয়ের লগত দহ দহ পূরণ করে দিম মানে কি 200 ওলাই যাব 200 হিসাবত আহিব আর একক হিসাবে কি দিয়া আছে সব মিটার মিটারে দিয়া আছে মানে মিটার লৈ আমার এটা কারবার নাই আর 200 মিটার হিসাবত এ অপশনটো শুদ্ধ হব আর হবই শতকরা বছরি 4 টাকা সুতর হারে এই 4% দেই এই রেট দিয়া আছে 350 টাকা 3n 1/2 বছরের সরল সুদ কিমান সরল সুদ সিম্পল ইন্টারেস্ট উলিয়াব লাগে PRT বাই 100 সূত্রত আপনি বহাবই লাগিব ঘরত সদায় ব্যবহার করব কারণে এই সূত্রটি প্রয়োজন হয় যিয়ে সুদ খায় সুদ খাওয়া মানুষবিলাকে হয়তো মুখতে ওলাই লয় না জানো কিন্তু PRT বাই 100 সূত্র ব্যবহার করলে সিহঁতর কারণে উজু হয় বারো ঠিক আছে ইয়ার মূলধন কত দিয়া আছে 350 টাকাটো আপনার মূলধন হিসাব দিয়া আছে রেট কিমান দিয়া আছে এইটো 4% শতকরা দিয়া আছে 4% মানে কি 4 টাইম কিমান দিয়া আছে লাগি গল নহয় লেথা পেথাটো মিশ্র ভগ্নাংশ দিয়া আছে টাইমটো 3n 1/2 কেনেকে উলিয়াই তাক মই কৈ আছো চাওক 3n 1/2 তার অর্থ হৈছে মিশ্র ভগ্নাংশ যিয়ে ভাঙিব পাৰে তাৰ কাৰণে সহজ এইটো একো চিন নাথাকিলে প্লাস চিন থকা বুলি বোলে বুঝায় 2 × 3 = 6 + 1 = 7 7/2 হৈ যাব অর্থাৎ সেই 7/2 আপুনি উপরে লিখিলেও লিখক বা তলত 2টো নমাই দিলেও দিয়ক আর সূত্র অনুসারে তলৰ কিমান দিয়া আছে 100 দিয়া আছেই আছে মই তিনটা মান বহাইছো 100টো দিয়াই আছে P 350 R 4% আর যেটা টি টাইম 7/2 তাত পাই থৈছো নহয় মই বহাই দিলো উপর তলে কাটিব পৰাকে মই কাটি দিলো এতিয়া চাওঁ দুয়ে এই চারিক দুবার গৈ আছে কেবা গৈছে দুবার আৰু যাব পাঁচেৰে যাব পাঁচেৰে দহক যাব দুবা পাঁচেৰে 35ক যাব 7 বা এতিয়া এইটো দুয়ে এইটো উপর দিলে কাটা গল মানে কি 7 আর 7 বাঁচি গল 7 × 7 = 49 কিমান 49 রুপিস ইন্টারেস্ট এটা পাব এতিয়া এনসার শীটত এনসারটো আছে না এবার চাক যে 89 রুপিস দিয়া আছে 92 রুপিস দিয়া আছে 95 রুপিস দিয়া আছে 96 রুপিস দিয়া আছে 49 রুপিস দিয়া নাই তার মানে কি এনসার শীটটো ভুল দিয়া আছে 49 রুপিস আপনা হব শুদ্ধ এনসার অর্থাৎ যে নক আপনার শুদ্ধ এনসারটো পাব লাগে বছরে 2% হারে কিমান মূলধনের দুবছৰত 2000 টকা হব 2000 টকাটো আপোনাৰ মূলধন নহয় কিন্তু কিমান মূলধনৰ মূলধন দিব লাগে উলিয়াব লাগে যিটো টকা দুবছৰৰ মূৰত আহিল সেই টকাটো ইণ্টাৰেষ্ট 2000 টকা এটা ইণ্টাৰেষ্ট ইণ্টাৰেষ্ট আপুনি কিমান পাইছে টপাটপ লিখিব পৰীক্ষা হলত গৈ পেলাই মান এক্সট্ৰাকৈ লিখি থাকিব নালাগে ইণ্টাৰেষ্টৰ সূত্ৰটো PRT/100 যদি আপোনাৰ PRT/100 মনত মুখাস্থ আছে বা মনত আছে ডাইৰেক্ট পি মান আনক আৰ মান আনক টি মান আনক মানটো বহাই দিয়ক এনসার ওলাব তথাপিতো মই এনেকৈ লিখাই দি আছো বাৰু তো মূলধন কিমান দি আছে মূলধন ওলাব লাগে ৰেট কিমান দি আছে 2% টাইম কিমান দি আছে 2 ইয়াৰ্ছ ডিভাইডেড 100 সূত্ৰ অনুসাৰে দিয়া আছে এটো হ'ল 2000 এতিয়া চাওঁ 2 × 2 = কিমান 4 এই 4য়ে 100 কেবা যাব 25 বা যাব এই 25টো পিৰ তলত আছে বৰ্তমান হৰণ হয় ইফালে আহিলে কি হ'ব পূৰণ হ'ব অৰ্থাৎ পি যদি ৰাখি দিয়া যায় 25 গৈ পেলাই 2 পূরণ করব 25 × 2 = 50 আর কেটা শূন্য আছে 3টা শূন্য অর্থাৎ 50,000 মূলধন হিসাবত আহিব টাকা তো 50,000 মূলধনের টাকাটো কত দিয়া আছে আমার ডি অপশন থাকা এনসারটো দিয়া আছে 50,000 মূলধন হিসাবে এখন স্কুটার 20% লাভত 18,000 টাকাত বিক্রি করে দিলে বিক্রি দাম স্কুটারখনের কিনা দাম কিমান আগতে কোৱা আছে কিনা দাম যদি ওলাব দিয়া যায় কস্ট প্রাইস বুলি কওঁ সদায় লাভ বা লোকসান তলত হয় যদি সেলিং প্রাইস ওলাব দিয়া যায় লাভ বা লোকসান সদায় উপর হয় এতিয়া বা লাভ আর লোকসান সদায় তলত দিম 20% লাভ মানে 20% লাভ 100 টাকাত 20 টাকা আহিল লাভটো টোটেল হল 120 টাকা আর ইয়ার এগেইনস্টে
সূত্র অনুসারে এইটো এটা 100 দিবই লাগিব আন হাতে এটো যদি কস্ট প্রাইস হল এটো সেলিং প্রাইস হবো কিনা দাম বিক্রি দাম ইয়াত দিব এটো হল বিক্রি দাম 18000 টাকা উপর তলে কাটিব পারাকে কাটি দিব পারি ঠিক আছে মই অকমা সময় কারণে 00 হে কাটি দিলো এই 12 180 ডাইরেক্ট 15 পা গৈ আছে 12 180 ডাইরেক্ট 15 পা গৈ আছে এতিয়া তলত আৰু মান একো না থাকিলে উপরের মানখিনি পূরণ কৰি দিওক অ্যানসার পাই যাব 15 এগুণ 15 শূন্য কিমান বাছিলে এটা দুটা তিনটা তিনটা জিরো বাছি গল তার মানে কি 15000 টাকা দি পেলে কিনে আনিছিলে যত বিক্রি করব যাওতে 18000 বিক্রি করিলে পার্সেন্টেজ হিসাবত কি লাভ হল 20% লাভ হল তার মানে কি 15000 টাকা তো কর দিয়া আছে সি অপশন থাকাটো অ্যানসার শুদ্ধ আছে এটা বস্তু কিনা দাম 700 টাকা আপনি 700 টাকা দি পেলে এটা বস্তু কিনে আনছে আর বিক্রি করে দিছে কারবাক মরমতে 630 টাকা এতিয়া মাইকী গালি খাব না নাখাব কক মাইকী গালি খাবই খাব চাব আর তো কে টাকা লোকসানের কারণে আপনি গালি খাইছে 17 টাকা একটা লোকসানের কারণে গালি খাইছে এ হচ্ছে 17 টাকা একটা লোকসান এটা আপনার পার্সেন্টেজ ওলা পড়েছে শতাংশ ওলা পড়েছে লাভ বা লোকসান যি নহোক পার্সেন্টেজ সদাই একদম মূল মানের উপর নির্ভর করে কিনা দামের উপর নির্ভর করে কিনিছিলে কিমান টাকা 700 টাকার কিনে আনছিলে সেইটো তলত দিব এই 700 টাকার উপর 17 টাকা একটা লোকসান হল পার্সেন্টেজ ওলাব লাগে তো 100 এটা পূরণ করে দিব উপর তলে কাটিব পড়া জিরো কাটি দিল এই আক হাতে সত্তক 10 বার যাব 10% আপনার লস হব লোকসানে হয়েছিল গালি যে খাইছিলে গতি 10% হিসাবত বি অপশনটা শুদ্ধ হব 10% লোকসান ইয়ার পিছর কুয়েশন যেটা আছে আপনাদের করে পেলে অ্যানসার দিব আর এই গোটেখিনি আপনার ক্লাস এইটর পর দিয়া নিচিনা হয়েছে আর ক্লাস এইটর সিলেবাস অনুসারে গোটেই চ্যাপ্টারটা দিয়া নিচিনা হয়েছে গতি চাও ইয়ার কুয়েশন এটা মানে কি অ্যানসার কোনটো হব কমেন্ট করে পেলে জানাব এ প্লাস বি প্লাস সি ইকুয়াল টু 14 হলে এ স্কোয়ার প্লাস বি স্কোয়ার প্লাস সি স্কোয়ার মান যদি 96 হয় এ বি প্লাস বি সি প্লাস সি এ মানে কি মান ইয়ার মেইন বস্তুটা কি জানে এই যে এ প্লাস বি প্লাস সি ইয়ার পরে কিন্তু বাকিখিনি সৃষ্টি হয়েছে এতিয়া ইয়ার করবার নহয় করবার স্কোয়ার দিয়ে আছে এই দেখিছে স্কোয়ার দিয়ে আছে ইয়ার স্কোয়ার দিয়ে আছে তার মানে এই এ প্লাস বি প্লাস সি মূল মানখিনিক আপনার স্কোয়ার করেছে মূল মানখিনিক স্কোয়ার করেছে এনেকুৱা করা স্কোয়ার করা কিউব করা মান যদি আপনি সদায় করে থাকে নহয় মুখতে ওলাব পাৰিব তে আমি গম পাইছো যে ইয়ার অ্যান্সার কিমান হবে ডাইরেক্ট গম পোৱা যায় মানে বাৰু ঠিক আছে মই কৈ আছো এ বি সি ইয়াক হল স্কোয়ার করব লাগিব ঠিক আছে মই ইয়াত দেখা দি আছো এ প্লাস বি প্লাস সি ইয়াক হল স্কোয়ার করা হয়েছে হল স্কোয়ার করলে এই মানখিনি পোৱা যায় এ স্কোয়ার বি স্কোয়ার সি স্কোয়ার আর দুই এটা এটা নামি আহিব টু এ বি মানে মই ব্র্যাকেট দি দিব পাৰো বি সি এটা হল সি এ বা এ সি এনেকে কব পাৰো এই দুইটো ইহঁতৰ গোটেইকেইটাৰ লগত পূৰণ হৈ আছে বা আমি কমন আনি পেলাই দেখাব পাৰোঁ এতিয়া ইয়াত মানকেইটা বহাই দিওঁ যি লাগে আপোনাক সেইটোৱে পাব এ বি সি মান দি আছে 14 ঠিক আছে দি দিয়ক এ স্কোয়াৰ বি স্কোয়াৰ সি স্কোয়াৰ মান দি আছে 96 এইখিনি দি দিয়ক তাৰপিছত দুই এটা লগত লগ আছে এইকেইটা মানৰ লগত অৰ্থাৎ এ বি বি সি এ হল সি এ এনেকৈ দিয়া আছে দি দিয়ক 14 স্কোয়াৰ কৰাৰ লগে লগে 196 আহি যাব আৰু এই 96টো ইফালে পাৰ কৰি দিয়ক টাইম পাছ কৰি থাকিব নালাগে এইটো হ'ল দুই এটা আছে এইটো দুই এটাকো আনিব পাৰি মই অলপ পিছত দি আছোঁ দেখাই দি আছোঁ কাৰণ পৰীক্ষাটো সময় পোৱা নাযাব 196ৰ পৰা 96 গ'লে 100 এটা থাকিব এইটো দুয়ে ইয়াক 100 কাটা যাব মানে দুইটো তাৰ পৰা লৈ আহিলে তলত থাকিব থাকি গ'ল কি এ বি বি সি সি এ থাকি গ'ল দুয়ে 100 কেইবা গ'ল 50 বা গ'ল অৰ্থাৎ এ বি বি সি সি এ মান হৈ যাব আপোনাৰ 50 সেই হিচাপে সি অপশ্যনটো হ'ব অৰ্থাৎ এ বি বি সি সি এ হৈছে আপোনাৰ ওলাব লগা মান আছিলে ইয়াৰ পিছৰ কুৱেশ্যনটো আপোনাৰ এভাৰেজৰ ওপৰত দিছে গড় মান উলিয়াবৰ কাৰণে দিছে যদি আপোনাৰ মানবিলাক উল্টা পাল্টাকৈ দিয়া থাকে কোনো এটা চেৰিছত নাথাকে দিয়া নাথাকে তেতিয়া আপোনাৰ কোনো ধৰণৰ সূত্ৰটো নপৰে গতিকে তেনেকুৱা ডাঙৰ ডাঙৰ মানুহ নিদিয়ে আপোনাক গতিকে কেইটামান মান দিব সেইকেইটা মান আপুনি যোগ কৰিব প্লাছ কৰিব প্লাছ কৰাৰ পিছত যিকেইটা টোটেল সংখ্যা আছে সেই টোটেল সংখ্যাৰে হৰণ কৰি দিব মানে কেইটা সংখ্যা তেনেকুৱা আছে ঠিক আছে 3, 9, 11, 33, 35 প্ৰথমতে আমি যোগ কৰি চাম 3 and 9, 12 টুৱেল্ভ এণ্ড ইলেভেন হৈ গ'ল 23 23 and 33 হৈ গ'ল আপোনাৰ 56 56 and 35 হৈ যাব ইহঁত দুটাক যোগ কৰাৰ পিছত 11, 5, 3 হৈছে 8, 8 একে 9, 91 টোটেল নাম্বাৰ কেইটা আছিলে সংখ্যা হিচাপত কেইটা আছিলে এটা দুটা তিনিটা চাৰিটা পাঁচটা পাঁচে আহৰণ কৰি চাওক যেতিয়া নেকি পাঁচে আহৰণ কৰিব 91ক আপোনাৰ শুদ্ধ এটা এনচাৰ পাব 5 এগুণ 5 বৰ্তমান পাই আছে 41 হৈ গ'ল
পাঁচ আট গুণ চল্লিশ, চল্লিশ হৈ গ'ল, এক এটা বাচিব, দশমিক এটা দিয়ক, জিৰ' এটা আহিব, পাঁচ দুগুণ দহ, এই হ'ল দহ ফিল আপ হৈ গ'ল। তাৰমানে কি 18.2 হিচাপত এনচাৰ আহিব, বি অপশ্যনত থকা এনচাৰটো শুদ্ধ হিচাপত আপুনি পাব। এজন মানুহে পাঁচ ঘণ্টা সময়ত বিশ কিলোমিটাৰ যায়, আনহাতে চৌবিছ কিলোমিটাৰ যাবলৈ চাৰি ঘণ্টা লাগে, তেতিয়াহ'লে গড় বেগ এভাৰেজ স্পীড কিমান হ'ব সেইটো সুধিছে। স্পীড, স্পীডত দুটা একক থাকে, ডিষ্টেঞ্চটো ওপৰত থাকে, টাইমটো তলত থাকে, অৰ্থাৎ এই কিলোমিটাৰটো ওপৰত থাকিব, টাইমটো তলত থাকিব। টাইমটো তলত থকা মানে কথাটো বুজাইছে পাছেৰে বিশ্ব ঘৰণ কৰা, ঠিক আছে, বঢ়িয়া। পাছে বিশ্ব কেইবাজাব, চাৰি বাজাব, আনহাতে ঠিক এই সময়টোৰে এই দূৰত্বটো ঘৰণ কৰি দিম, চাৰিয়ে চৌবিছক ছয় বাজাব, চাৰিয়ে চৌবিছক ছয় বাজাব। এতিয়া সূত্ৰটো হৈছে, মনত ৰাখিব লগা সূত্ৰটো, এক টু এক্স ৱাই ডিভাইডেড এক্স প্লাছ ৱাই, এইটো হৈছে চিম্পল এটা সূত্ৰ এভাৰেজ উলিয়াবৰ কাৰণে, দুটা স্পীড দিয়া থাকিলে এনেকুৱা হয়। এইটো হৈছে সূত্ৰ অনুসৰি দুই, প্ৰথম যিটো মান আহিল সেই মানটো হৈছে এক্সৰ মান, দ্বিতীয় মান যিটো আহিল এইটো হৈছে ৱাইৰ মান। ঠিক তলত আকৌ এক্স আৰু ৱাইক যোগ কৰিব দিছে, চাৰি আৰু ছয় যোগ কৰিম, ফ'ৰ প্লাছ ছিক্স, টোটেল কৰিলে কিমান হ'ব টেন, ওপৰে তলে কাটিব পৰাকৈ কাটি দিছোঁ, দুয়ে দহক পাঁচ বজাব। এতিয়া ওপৰত দুটা সংখ্যা থাকিল, চাৰি ছয় পূৰণ কৰিলে চৌবিছ, তলত থাকিলে ফাইভ, পাছে চৌবিছক ঘৰণ কৰিম, পাছে যেতিয়া নেকি চৌবিছক ঘৰণ কৰিম কেইবা যাব চাব, পাঁচ চাৰি গুণ বিছ, চাৰি নামিল, চাৰি নাযায়, পাছে দহ দি পেলাই জিৰ' বনাই ল'লোঁ, পাঁচ আঠ গুণ চল্লিছ, এতিয়া আৰু নাথাকে, ফ'ৰ পইণ্ট এইট হিচাপত আপোনাৰ এভাৰেজ স্পীডটো পাই যাব, অৰ্থাৎ এ অপশ্যনত থকা এনচাৰটো শুদ্ধ। এইটো আছিলে এনেকৈ কৰিব পৰা এটা সহজ ৰাস্তা। ইয়াৰ পিছত যিটো কুৱেশ্যন দিয়া আছে আপোনালোকে কৰি চাব, এভাৰেজ উলিয়াব লাগে, কেইটা সংখ্যা দিয়া আছে, এক দুই তিনি চাৰিটা, চাৰিৰে হৰণ কৰিব। প্ৰথম কথা কিন্তু এইকেইটা যোগ কৰি ল'ব, গোটেইকেইটা যোগ কৰাৰ পিছত চাৰিৰে হৰণ কৰিব, চাৰিটা অপশ্যনৰ ভিতৰত এটা শুদ্ধ অপশ্যন মানে কি পাব। হয়তো কেতিয়াবা অপশ্যন ভুলো থাকিব পাৰে, কোনো কথা নাই, আপুনি কৰা প্ৰক্ৰিয়াটো শুদ্ধ হ'ব লাগিব। ইয়াৰ পিছৰ যিটো কুৱেশ্যনৰ টাইপ আছে, এই কুৱেশ্যনৰ টাইপটো আহি থকা কুৱেশ্যনৰ টাইপৰ ওপৰত পৰে আৰু আহি থাকে এনেকুৱা টাইপৰ কুৱেশ্যন, গতিকে কুৱেশ্যনটো কি আছে এবাৰ চাই লওক। নাইন ছিক্স এইটক কোনটো শুদ্ধতম সংখ্যাৰে হৰণ কৰাৰ পিছত ভাগফলটো এটা পূৰ্ণ বৰ্গ সংখ্যা হ'ব, ভাগফলটো কথা বুজি পাইছে চাগে, হৰণ কৰাৰ পিছত ওপৰত ভাগফলটো যিটো থাকে সেইটো পূৰ্ণ বৰ্গ সংখ্যা হ'ব বুলি সুধিছে, কোনটো সংখ্যাৰে হৰণ কৰাৰ পিছত। ইয়াৰ চাৰিটা দিয়া আছে, এই চাৰিটাৰে হৰণ কৰিলে ওপৰত ভাগফল যিটো পায়, ভাগশেষটো নহয়, একে ওপৰত থকাটো, সেইটো পূৰ্ণবৰ্গ সংখ্যা হ'ব লাগিব। কিন্তু আমি তেনেকুৱা প্ৰক্ৰিয়াৰে নাযাওঁ, তেনেকুৱা প্ৰক্ৰিয়াৰে যাব লগা হ'লে গোটেইকেইটাই হৰণ কৰি চাব লাগিব, গতিকে আমি আমাৰ হাতত সময় নাই, গতিকে কৰিম কি চাব, নাইন ছিক্স এইটক আমি ডাইৰেক্ট চুটি নিয়মেৰে হৰণ কৰিম, আটাইতকৈ সৰু সংখ্যাতে সংখ্যাৰে আপুনি হৰণ কৰাটো কৰি চাওক, দুয়ে এক যাব চাৰিবাৰ, দুই চাৰি গুণ আঠ, এক আৰু ছয় ষোল্ল, দুই আঠ গুণ ষোল্ল, দুই চাৰি গুণ আঠ, আকৌ চাব, দুই এক যাব দুবাৰ, দুই আঠক যাব চাৰিবাৰ, আকৌ যাব দুবাৰ, পুনৰ এবাৰ যাব, দুই এক এবাৰ, এক দুবাৰ, এবাৰ, এশ একৈছ থাকিলে, এশ একৈছ, এঘাৰ এঘাৰ গুণ এশ একৈছ হয়। এতিয়া চাওক, এইটো জোৰ আছে, এইটো জোৰ আছে, এইটো জোৰ নাই, এইটো জোৰ নাই, মানে কি দুয়েৰে ভাগ কৰিব লাগিব, দুয়েৰে ভাগ কৰিব লাগিব, তেতিয়া আপোনাৰ যিটো ভাগফল থাকিব সেই ভাগফলটো আমাৰ পূৰ্ণবৰ্গ সংখ্যা হ'ব। এতিয়া ভাগফলটো কিমান হ'ব, দুইটো বাদ দি পেলাই যিকেইটা পূৰণ কৰিব এইটোৱে ভাগফল হ'ব, এইটো জোৰ নাই, এইটোৰে হৰণ কৰিব লাগিব। সিহঁতে কৈছে যে কোনটোৰে হৰণ কৰিব লাগিব, আমি ক'লোঁ যে দুয়েৰে হৰণ কৰিব লাগিব, হৰণ কৰিলে যিটো বাছি যায় ভাগফল হিচাপে এইটো থাকিব, বুজিব পাৰিছে চাগে ন, তে এনেকুৱা বিজুৰীয়াটো হ'ব আপোনাৰ শুদ্ধ এনচাৰ, তাৰমানে কি বি অপশ্যনটো হ'ব শুদ্ধ হিচাপ। ইয়াৰ পিছৰ যিটো কুৱেশ্যনৰ টাইপ আছে, এইটো কুৱেশ্যনৰ টাইপটো কিন্তু বহুত ইম্পৰ্টেণ্ট আৰু আহি থকা কুৱেশ্যনৰ টাইপৰ ওপৰত দিয়া আছে, তলৰ কোনটো শুদ্ধতম বৰ্গ সংখ্যা এইট টুৱেল্ভ ফিফটিন আৰু টুৱেণ্টিৰে সম্পূৰ্ণৰূপে বিভাজিত হয়। এতিয়া কথাটো হৈছে কি যে ইয়াত আমি সম্পূৰ্ণৰূপে বিভাজিত সংখ্যা এটা এইট টুৱেল্ভ ফিফটিনেৰে বিছেৰে যোৱা হ'ব লাগিব, ভাগশেষ থাকিব নালাগিব, এটা এটাকৈ কৰি চালে বহুত সময় লাগিব, আৰু ডাইৰেক্ট ইয়াৰ পৰা কিন্তু চাই পেলাই ক'ব পাৰিম যে বি অপশ্যনটো শুদ্ধ হ'ব, থাৰ্টি ছিক্সৰ বৰ্গমূল ছিক্স, দুটা শূন্যৰ বৰ্গমূল এটা শূন্য আহি যাব। এতিয়া আমি কৰা প্ৰক্ৰিয়াটো জানিব লাগিব, কেতিয়াবাতো বেলেগ বেলেগ সংখ্যাও দিয়া থাকিব পাৰে, সেই হিচাপে কৰিম কি এইট টুৱেল্ভ এণ্ড ফিফটিন টুৱেণ্টিৰ এল চি এম লৈ ল'ম। এবাৰ ভালদৰে মন কৰিব যে মই কি কিতাপৰ ইয়াত মই প্ৰাধান্য দি আছোঁ, চাওক
সদায় আমি যুগ্ম সংখ্যা মানে কি দুইৰে আমি পৰাপক্ষত দিব লাগে দুই আঠক চাৰি বাজাব ছয় বাজাব পোন্ধৰক নাযায় নমাই দিম বিশক দহ বাজাব পুনৰ দুইৰে যাব দুবাৰ তিনিবাৰ পোন্ধৰক নগ'লে নমাই দিম ইয়াক দহ বাজাব পাঁচ বাজাব তাৰপিছত চাওঁ আৰু কিমানে যাব পাঁচেৰে যাব পাঁচেৰে যাব দুয়ক নাযায় তিনি নমাই দিম পোন্ধৰক তিনিবাৰ যাব পাঁচক এবাৰ যাব পুনৰ তিনিৰে যাব তিনিয়ে দুয়ক নাযায় নমাই দিম তিনিক এবাৰ যাব এইটো তিনিক এবাৰ যাব আৰু লিখিব নালাগে এতিয়া চাওঁ এইটো জোৰ আছে প্ৰথম কথা ইয়াক আমি গোটেইকেইটা মাল্টিপ্লাই কৰি দিওঁ দুই দুগুণ চাৰি পাঁচ গুণ বিশ দুগুণ চল্লিছ চল্লিছ তিনিগুণ এশ বিশ ওৱান টুৱেণ্টি চাব দেই খুব ধুনীয়া একেবাৰে চিম্পল ডাইৰেক্ট এনচাৰ হ'লে ডাইৰেক্ট ওলায় মানে এইটো জোৰ আছে কিন্তু কাৰ জোৰ নাই চাওক না এই পাঁচৰ জোৰ নাই তিনি জোৰ নাই এইটো দুইৰ জোৰ নাই পাঁচৰ জোৰ নাই মানে আপুনি বুজি আছে যে আৰু এটা পাঁচ লাগিছিলে তিনিৰ জোৰ নাই মানে আৰু এটা তিনি লাগিছিল দুইৰ জোৰ নাই মানে আৰু এটা দুইৰ প্ৰয়োজন আছিল তাৰমানে এনেকৈ জোৰ থাকিব লাগিছিল আৰু কথাটো সেইটোৱেই বাৰু বাদ দিয়ক এইটো বাদ দিয়ক এইখিনি নালাগে যিখিনি জোৰ নাই গোটেইখিনি পূৰণ কৰকচোন এবাৰ জোৰ থকাটো পূৰণ নকৰিব পাঁচ তিনিগুণ পোন্ধৰ দুগুণ কিমান ত্ৰিছ এই ত্ৰিছৰ লগত এশ বিছ পূৰণ কৰক ত্ৰিছৰ লগত যেতিয়া নেকি আপুনি এশ বিছ পূৰণ কৰিব থ্ৰী ছিক্স ডবল জিৰ' ডাইৰেক্ট এনচাৰ পাইছে চাওক ডাইৰেক্ট এনচাৰ পাইছে তাৰমানে শুদ্ধ এনচাৰ বিটোৱেই হৈ আছে কেনেকৈ কৰিছোঁ এল চি এম লৈছোঁ এল চি এম সুকীয়াকৈ লৈ পেলাই ওৱান টুৱেণ্টি বনাই দিছোঁ পুনৰ আকৌ এবাৰ চেক কৰিছোঁ যে কাৰ জোৰ নাই যিকেইটা জোৰ নাই সেইকেইটা উলিয়াই আনি সেই এল চি এমৰ লগত পূৰণ কৰি দিছোঁ ডাইৰেক্ট সংখ্যা ওলাই গৈছে হৈ গৈছে অৰ্থাৎ আমাৰ বি অপশ্যনটোৱে শুদ্ধ এনচাৰ আছিলে আৰু পিছৰ যিটো কুৱেশ্যন দিয়া আছে এইটো আপোনালোকক এৰি দিছোঁ কিন্তু মনত ৰাখিব এইটোতো শুদ্ধ এনচাৰ এটা এনচাৰ আপোনালোকে চাই পেলাই ডাইৰেক্ট ক'বই কথাটো হৈছে আপুনি ঘৰত কৰি চাবচোন কাৰণ আপুনি কৰি চালেহে আপোনাৰ মনত থাকিব পিছলৈকে কাৰণ আপোনাৰ ডাইৰেক্ট বৰ্গমূলযুক্ত সংখ্যা আপোনাৰ চকুত নপৰিবও পাৰে কেতিয়াবা গতিকে কৰি চাব তো আৰু কমেণ্ট কৰিবলৈ জনাব কোনটো এনচাৰ শুদ্ধ আছে ইয়াৰ পিছৰ কুৱেশ্যনটো আমাৰ এলজেব্ৰাৰ পৰা দিয়া আছে খুব ধুনীয়া এক্সৰ ভেলু ওলাব লাগে দুই পক্ষক বৰ্গ কৰিব লগা হয় স্কোৱাৰ কৰিব লগা হয় নালাগে এনেকৈ কৰি দিব এই ৰুট অভাৰডাল উঠাই দিলে ইয়াত স্কোৱাৰ কৰা বুজায় অৰ্থাৎ ঠিক স্কোৱাৰ কৰাটো বুজাই গ'ল অৰ্থাৎ থাকিল কিমান ফ'ৰ এক্স মাইনাছ ওৱান এইটো স্কোৱাৰ কৰিলে নাইন হৈ যাব প্ৰথমতে মাইনাছ ওৱানটোক লৈ যাব ইফালে তেতিয়াহ'লে কিমান হ'ব প্লাছ ওৱান তাৰমানে এনচাৰ দিলে কিমান চাৰি কিমান দিলে দহ দিলে ইয়াত থাকি গ'ল কিমান ফ'ৰ এক্স এক্সটো ৰাখি দিওঁ এক্সটো ৰাখি দিলে চাৰিটো গৈ পেলাই দহৰ তলত থাকিব মানে হৰণ হিচাপত থাকিব ওপৰ তলে কাটিব পৰা এটা সংখ্যা দুই দুয়ে দহক পাঁচবাৰ যাব দুয়ে চাৰিক দুবাৰ যাব তাৰমানে কি ফাইভ বাই টু হিচাপত আপোনাৰ এনচাৰ পাব ফাইভ বাই টু বি অপশ্যন থকা এনচাৰটোৱে শুদ্ধ হ'ব বাৰু যি কি নহওক বন্ধু বান্ধৱীসকল আজি আমাৰ এই ভিডিঅ'টো ইমানলৈকে আছিলে চাই কেনে পালে কথাটো জনাবৰ কাৰণে নাপাহৰিব চেনেলটো ছাবস্ক্ৰাইব কৰাক নাই যদি কৰি ৰাখিব ফ্ৰী অফ কষ্ট কোনো টকা পইচা দিব নালাগে যি কষ্ট হয় যি কৰিব লাগে আমি কৰি আছোঁ আৰু কৰি থাকিম আৰু চোৱাৰ বাবে বহুত বহুত ধন্যবাদ